হেল্ল' এভৰিওৱান, মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ গৰমত এনেদৰে খাব পৰা পঁইতা ভাত। আৰু এয়া ৰাতিয়ে তিয়াই থৈ দিছিলোঁ পঁইতা ভাতখিনি এনেদৰে। আৰু আজি আপোনালোকক দেখাম আমি কেনেদৰে পঁইতা ভাত ৰাতি তিয়াই থৈ দি খাওঁ। আৰু গৰমত এনেদৰে খাই ভাল লাগে। পানীখিনিও দি দিছোঁ ইয়াতে। আৰু ভাতৰ লগত খাবৰ কাৰণে এয়া লৈ লৈছোঁ শাকৰ ভাজি, পিঁয়াজ, আৰু এয়া দাইল আৰু পদিনা দি পেলাই চাটনি বনাইছোঁ। চাটনি অলপ লৈছোঁ। আৰু এয়া কণী ভাজি লৈছোঁ পিঁয়াজ আৰু জলকীয়াৰে। আৰু এয়া নিমখ, নিমখখিনিও ইয়াতে দি দিম। ইয়াৰ পৰা লৈ লৈ খাম আৰু। আৰু ভাতৰ ওপৰতে দি দিম মিঠাতেল। এতিয়া আমাৰ পঁইতা ভাতৰ থালিখন ৰেডি হৈ গ'ল। এনেদৰে লওঁ বুলি ক'লে আৰু কিবা কিবি ল'ব পাৰি, মই এনেদৰে খালোঁ। আমাৰ আজি দুপৰীয়াৰ সাজৰ পঁইতা ভাতৰ থালি গৰমত খাব পৰা এনেকৈ ধুনীয়াকৈ সজাই লৈ লৈছোঁ। এতিয়া খাম আৰু।